যিহেতু 31 ডিসেম্বর সন্মুখত আছে আৰু 31 ডিসেম্বর ডাকখনত আপোনালোকে বিভিন্ন ধৰণে অভিযান চলাই আছে, ড্ৰাগ বিৰোধী অভিযান চলাই আছে আৰু শেহতীয়াকৈ এগৰাকী ড্ৰাগ সৰবৰাহকে গ্ৰেপ্তাৰ কৰিছে। ক'ৰ পৰা কেনেকৈ গ্ৰেপ্তাৰ কৰিছে গোটেই কথাখিনি জানি এক্সুৱেলি আমাৰ ড্ৰাগছৰ ক্ষেত্ৰত অভিযান ইতিমধ্যে চলাই আছে মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ নেতৃত্বত। তো ইতিমধ্যে আমাৰ বিভিন্ন তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন মানে আমাক দি আছিলে আৰু এই ক্ষেত্ৰত আমি যিটো ধৰি আছোঁ আৰু ইতিমধ্যে আমি ইয়াৰ আগতো দুজন ব্যক্তি আমি ধৰিছিলোঁ এইখন আগতে, তেওঁলোক চৈলেন নাটে আৰু প্ৰমোদ ন, ইতিমধ্যে তেওঁ জেল হাজত আছে আৰু এই তেওঁলোকৰ এটা যিটো ৰেকেট আছে এই ৰেকেটটো তেতিয়া আমি তেওঁলোকৰ আৰু এজন আছিলে মিশ্ৰ পাটন বুলি আমি তেওঁক বহুত দিনৰ পৰা মানে তেখেতক এই বিচাৰি আছিলোঁ আৰু যোৱাকালি আমি খবৰ পাইছিলোঁ যে তেখেতে মানে ঘৰত আছিলে বুলি আৰু সেই ভিত্তিতে আমি ঠিক ৰাতিপুৱা সময়ত তেওঁৰ ঘৰটো আমি গৈ পেলাই ঘেৰাও কৰি চাৰ্চ কৰি তেখেতক পালোঁ আৰু লগতে ড্ৰাগছ সন্দেহযুক্ত পোৱা হ'ল। এপ্ৰক্সিমেটলি 15.31 গ্ৰামছ মানে এটা কণ্টেইনাৰ আছিলে প্লাষ্টিক কণ্টেইনাৰ। তেখেতৰ ঘৰ বটোৱা ডিমাপুৰৰ পৰা আনে, ডিমাপুৰৰ পৰা আনি তেখেতে মানে এইটো বিক্ৰী কৰে আমাৰ ইয়াত এৰিয়াত হেৰি কৰি আছিলে। বৰ্তমান আমি তেখেতে এতিয়া আমি সোধ পোছ কৰি আছো মানে বিগতভাৱে আমি তেওঁলোকক সোধ পোছ কৰিছো, বাকী আমি তথ্যখিনি পিছত আমি গোটেইখিনি